हेलो बंधु हकल आज आपनालोक माजत बहुत बिचारि केटामान फेक्ट आनिसु जे आपनालोके आगते सागे जाना नासिल ए फेक्ट केटा बहुत बिचारि आनिसु जदि फेक्ट केटा ভাল লাগে ভিডিওটো লাইক কৰিব আৰু এনেকৈ ইন্টাৰেষ্টিং ফেক্টৰ বাবে চেনেলটো সাবস্ক্রাইব কৰিব সো বলক ভিডিওটো ষ্টার্ট কৰো আপুনি জানে না আমাৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ ৱৰ্ডটো কি আপুনি জানি আচৰিত হ'ব যে পৃথিৱীৰ আটাইতকৈ ডাঙৰ ৱৰ্ডটো ইমানেই ডাঙৰ যে একেবাৰতে এইটো পঢ়া ইম্পছিবল পৃথিৱীৰ ডাঙৰ ৱৰ্ডৰ লিষ্টখন চাওক ফাৰ্ষ্ট ৱৰ্ডটো হৈছে 189,819টা লেটাৰ থকা এটা ৱৰ্ড আপুনি ক'বলৈ চেষ্টা কৰিবনে এইটো ফাৰ্ষ্ট ৱৰ্ডটো হৈছে টিটিনৰ ৰাসায়নিক নাম এইটো ৱৰ্ড উচ্চাৰণ কৰোঁতে প্ৰায় 3.5 আৱাৰ্ছ লাগে এইটো ৱৰ্ড কোনে কৈছিল বা কেনেকৈ ক'ব পাৰিছিল নিশ্চয় এজনৰ পিছত আনজনে ভাগ ভাগ কৰি কৈছিল চাগে ইয়াৰ তলৰটো হৈছে 1909টা লেটাৰ থকা এটা শব্দ এনেকুৱা ৱৰ্ডবোৰ কোনো ডিক্সনাৰীত নাথাকে মেজৰ ইংৰাজী ভাষাৰ ডিক্সনাৰীত পোৱা আটাইতকৈ ডাঙৰ ৱৰ্ডটো হৈছে এইটো 45টা লেটাৰ থকা ৱৰ্ড এইটোৱে হৈছে মেজৰ ইংৰাজী ভাষাৰ আটাইতকৈ ডাঙৰ ৱৰ্ড আপোনালোকে কেঁকুৰা নিশ্চয় দেখিছে পৃথিৱীত পোৱা আটাইতকৈ ডাঙৰ কেঁকুৰাবিধৰ কথা জানেনে এই কেঁকুৰাবিধ আপোনাতকৈ 2 গুণ ডাঙৰ হ'ব এই কেঁকুৰাবিধ 12 ফুট হয় জাপানত পোৱা এই কেঁকুৰাবিধৰ নাম হৈছে জাপানী স্পাইডাৰ ক্ৰেপ আৰু এইবিধ সিহঁতৰ খাদ্য হিচাপে বেচে য'ত এটা কেঁকুৰাৰ দামেই হৈছে 3 লাখ এইটো ফেক্ট হৈছে কাৰ্টুন ভালপোৱাসকলৰ বাবে আপোনালোকে চিনচেনৰ নাম শুনিছে নিশ্চয় সৰুতে বহুতৰে প্ৰিয় আছিল এইটো জাপানীজ কাৰ্টুন শ্ব' আছিল আপুনি জানেনে ইয়োশিটা ইয়োশিয়ে এই কাৰ্টুন শ্ব'টো সঁচা কাহিনী এটাৰ পৰা বনাইছিল হয় চিনচেন কেৰেক্টাৰটো শ্ব'টোত কিমান ফূৰ্তি কৰা ধেমালি কৰা কেৰেক্টাৰ হয় কিন্তু ধেমালিবোৰৰ লাষ্টত আছে চিনচেনৰ বহুত দুখ লগা কথা যিটো লাষ্টৰ খণ্ডত দেখুৱায় বা চিনচেনৰ ফেন ফলোয়িংছৰ কাৰণে সেই এপিচডটো টিভিত কেতিয়াও দেখুওৱা নাই ইয়াৰ লাষ্ট খণ্ডটোত চিনচেন আৰু তাৰ ছিষ্টাৰ হিমাবাৰী মাকৰ লগত শ্বপিং কৰিব যায় তেতিয়া মাকে শ্বপিং কৰি থাকোঁতে হিমাবাৰী ৰাস্তালৈ যায় সেই গাড়ী অহা ৰাস্তাটোত হিমাবাৰী যাই থাকোঁতে এখন গাড়ী স্পীডত আহি আছিল তেতিয়া চিনচেনে দেখি লগে লগে হিমাবাৰীক বচাব যায় তেতিয়া বচাব যাওঁতে চিনচেনো গাড়ী আগত পৰে লাষ্টত চিনচেন আৰু তাৰ ছিষ্টাৰৰ মৃত্যু হয় যিটো এপিচড টিভিত কেতিয়াও নেদেখুৱায় কাৰণ চিনচেনৰ মৃত্যু হোৱা দেখি হয়তো বহুতো সৰু ল'ৰা ছোৱালী দুখত থাকিব নোৱাৰিব আৰু আমি জানোৱে যে সৰুতে আমাৰ হিৰো নাইবা ভালপোৱা বস্তু এটা হেৰাব আমি নোৱাৰোঁ সেইবাবে এই খণ্ডটো কেতিয়াও দেখুওৱা নাই টিভিত আপোনাৰ মোবাইলৰ কীবৰ্ডখন কেতিয়াবা ভাবিছেনে এ বি চি ডি তেনেকৈ কিয় নাই তেতিয়া তেনেকৈ থকাহেঁতেন আপুনি কীবৰ্ডখন ভালদৰে বুজি পালে হয় কাৰণ এ টু জেড ছিৰিয়েলি পঢ়ি আহিছোঁ আমি সৰুৰে পৰা আৰু সোনকালেও টাইপিং কৰিব পাৰিলোঁ হয় তেতিয়া যদি আপুনি ভাবিছে তেনেকৈ কীবৰ্ডখন নবনে কোৱাৰ্টি হিচাপত বনোৱা কাৰণ কি দেন আপুনি জানি আচৰিত হ'ব যে এ বি চি ডি নিচিনা কীবৰ্ড প্ৰথমতে আছিল কিন্তু তেতিয়া স্মাৰ্টফোনবোৰ ইমান হেভি নাছিল 256 MB ৰেম 512 MB ৰেম তেনেকুৱা আছিল তেতিয়া সেই ৰেমৰ এ বি চি ডি ষ্টাইলত কীবৰ্ড মানুহে ইমান স্পীড ইউজ কৰিছিল মোবাইল হেং হৈ গৈছিল সেইবাবে তাৰ সমাধান হিচাপে কোৱাৰ্টি হিচাপত কীবৰ্ডবোৰ বনোৱা আৰম্ভ কৰিল আৰু আজি আমি এই কীবৰ্ড ইউজ কৰি আমিও ফাষ্ট টাইপিং কৰিব পৰা হৈছোঁ কিন্তু এতিয়া মোবাইলবোৰ হেভিৰ বাবে এতিয়া কোনো হেং মৰা দেখা পোৱা নাযায় আমি সকলোৱে কিবা এটা নহওক কিবা এটা বস্তুক নিশ্চয় ভয় কৰোঁ ভয়টো আমাৰ মানুহৰ এভলিউশ্যনৰ লগত আহিছে যিটো থাকিবই লাগে যদি ভয় নাথাকিল হয় না কোনোবা জংঘলী জন্তুক ভয় কৰিলে হয় না সাপবোৰক এই ভয়বোৰৰ মাজত আটাইতকৈ কমন ভয় কোনটো জানেনে আপুনি ভাবিছে মৃত্যুৱে হ'ব কাৰণ মৰিবটো চবেই ভয় কৰে বাট সেইটো নহয় আটাইতকৈ কমন ভয় হৈছে ফেইল কৰাটো মানুহে মৰাতকৈ বেছি কাম এটাত ফেইল হোৱাটোক লৈ বেছি ভয় কৰে
আপোনাক আজি মজা ওয়েবসাইট এটাৰ ওচৰলৈ লৈ যাম যত আপুনি চাব পাৰিব ওয়ার্ল্ডৰ লাইভ জনসংখ্যা লগতে আজি কিমানজন মানুহৰ জন্ম হল আৰু কিমানজনৰ মৃত্যু হল সকলোবোৰ আপডেট এই ওয়েবসাইটটোত দি থাকে নিশ্চয় চেক কৰিব ইয়াত কান্ট্ৰি ওয়াইজ জনসংখ্যাও আপডেট কৰে যত ফাৰ্ষ্টত আছে চাইনা ছেকেণ্ডত আছে ইণ্ডিয়া ইয়াত ফিউচাৰ প্ৰেডিকশ্যনো দেখুৱায় কিমান চনত কিমান জনসংখ্যা বাঢ়িব সকলোবোৰ ইয়াত দেখুৱায় ইনফৰ্মেটিভ ৱেবছাইট নহয়নে এই জনসংখ্যাৰ মাজত ৱৰ্ল্ডত মেল বেছি নে ফিমেল বেছি আপুনি জানেনে 2020 চনৰ আপডেট এটাৰ মতে এতিয়া মেল আৰু ফিমেলৰ সংখ্যা সমান বুলিয়ে ক'ব পাৰি ৱৰ্ল্ডৰ জনসংখ্যাৰ 50.4% হৈছে মেল আৰু বাকী 49.6% হৈছে ফিমেল যিটো প্ৰায় সমান বুলিয়ে ক'ব পাৰি যদি ভিডিওটোৰ পৰা আজি নতুন কথা জানিলে ভিডিঅ'টো লাইক কৰিব পিছলৈ মই আৰু এনেকুৱা বেলেগ ধৰণৰ ফেক্ট আৰু বহুতো ইণ্টাৰেষ্টিং ভিডিঅ' আনি থাকিম সেই ভিডিঅ'বোৰ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট কৰি নিশ্চয় জনাব